সকলোৰে আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আমাৰো বৰ্তমান ভালে বাৰু। এতিয়া আমি যাব ওলাইছোঁ আঠখেলীয়ালৈ মাহীৰ ঘৰলৈ। মাহী আহিছিলে, এয়া মাহীক থ'বলৈ যাম। লগতে আজি হনচেং যাব প্ৰথমবাৰৰ কাৰণে নিজৰ সৰু এনেকুৱা ঘৰলৈ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আজিৰ ব্লগটো। যদি ভাল পায় বহুত বহুত মৰম দিব বুলি আশা কৰিছোঁ। তেন্তে দেৰি নকৰি আৰম্ভ কৰোঁ। এয়া এতিয়া আমাৰ হনচেং টোপনি, গা পা ধুৱালোঁ, গা পা ধুৱাই আজৰি কৰি এয়া ওলাইছোঁ মাহী ঘৰলৈ। আচলতে মাহী ঘৰলৈ মই বহুত দিনৰ মূৰত ওলাইছোঁ আৰু যিখন ঘৰত মই ডাঙৰ হৈছিলোঁ সৰুৰ পৰা, সেইখন ঘৰলৈ আজি হনচেং প্ৰথমবাৰৰ কাৰণে যাব। আৰু এতিয়া আমি গৈ আছোঁ, লগতে নিচা ঘৰ দাদা, মাহী, মা আৰু মই আৰু আমাৰ হনচেং। মাহী মোৰ কাৰণে দ্বিতীয়জনী মা। মায়ে যিমান মোৰ কাৰণে কষ্ট কৰিলে সিমান মাহীও কষ্ট কৰে মোৰ কাৰণে। এতিয়া আমি পাইছোঁহি আঠখেলীয়া চাৰিআলি, যিখন আঠখেলীয়া গেট হয় সেয়া নামঘৰলৈ যায়, আঠখেলীয়া নামঘৰলৈ। আৰু তাৰ ফ্ৰণ্টত থকা ৰাস্তাটোৱে যায় মাহীহঁতৰ ঘৰলৈ, অৰ্থাৎ বৰহোলালৈ যায় সৰু কছাৰী হৈ। এয়া আহি আছোঁ আমি। এতিয়া এইখিনিতে মিঠাই ল'ব লাগিব, পোৱালি এটা আছে দাদা ভাগৰ, তাৰ কাৰণে লৈ যাব লাগিব। এতিয়া এয়া মাহীহঁতৰ ঘৰ পাইছোঁহি আৰু মাহীহঁতৰ ঘৰ সৰু কছাৰী পৰে। এয়া অলপ মানে ভিতৰুৱা সোমাই আছে আৰু এতিয়া পাইছোঁহি মাহীহঁতৰ ঘৰ। এইফালে বৌ আৰু এয়া ভতিজা পোৱালিটো আছে লগৰ ওচৰত। এয়া বৌয়ে চব্জি কুটি আছিলে আমাৰ কাৰণে বনাবলৈ। এইফালে আমি বহি আছিলোঁ আৰু এয়া দাদাহঁতৰ মানে মাহীহঁতৰ পাকঘৰটো ভাঙিলে আমি যোৱাৰ আগদিনা, এতিয়া নতুনকৈ বনাব, সেয়েহে গোটেই বস্তুখিনি খিচলিং মিচলিং হৈ আছিলে আৰু চিজিল হোৱা নাছিলে। আপোনালোকে চাই কিন্তু বেয়া নাপাব আৰু কিন্তু বেয়া বুলি নাভাবিব দেই, আৰু নাহাঁহিব কিন্তু। মই এনেকৈয়ে দেখাই দিলোঁ, মানে হঠাৎ আমি যোৱা হ'ল, কোনো মানে যাম বুলি প্লেনিং কৰা নাছিলে আৰু সিহঁতকো কোৱা নাছিলে দাদাহঁতক যে আমি যাম বুলি। কিন্তু মাহী যে আহিছিলে সেই মাহীৰ কাৰণে যাব লগা হ'ল। আৰু এয়া আমাৰ বৌয়ে অকণমানিটোক সেয়া তোলাইছিলে, সি শুই আছিলে তাত। যোৱাৰ পৰা শুইয়ে থাকিলে, এবাৰো নুঠিলে, সেইকাৰণে বৌয়ে তাক উঠাইছিলে আৰু বহুত হৈ থাকে, কাৰণ প্ৰথমবাৰ গৈছে যিহেতু ল'বলৈতো মন যায় ন সকলোৱে। সেয়া বৌয়ে ল'বলৈ বিচাৰিছিলে, কিন্তু সি হাৰ নোপোৱা দেখি নবৌয়ে তোলাইছিলে, কিন্তু নাই নোৱাৰিলে, সি শুইয়ে থাকিলে। এইফালে হনচেঙৰ সৰু পুঠাইকে হনচেঙৰ প্ৰথমবাৰৰ কাৰণে কোলাত লৈছে দেই, মানে মোৰ মহা হ'ব, মহাই প্ৰথমবাৰৰ কাৰণে লৈছিলে। আৰু এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু ভাতখিনি খাই বৈ আজৰি হৈ, কাৰণ আমিতো এনেই অহা হৈছিলে, সেইকাৰণে ভাত খালোঁ আৰু খাই পিনি যাম এতিয়া। আমি চাই থোৱা কি দিছে মাহীহঁতৰ ঘৰত থাকি মই ডাঙৰ হ'লোঁ। দাদা পাহাহঁতৰ লগত খেলিয়ে মই ডাঙৰ হৈছিলোঁ তাত। আৰু মাহীয়ে মাৰ দৰে মোক ডাঙৰ কৰিছিলে, মৰম কৰিছিলে, আজিও তেনেকেই মৰম কৰে। আৰু মোৰ লগত যিমান কষ্ট কৰিছিলে, এতিয়া হনচেঙৰ লগতো, হনচেং জন্ম হোৱা সময়তো মাহীয়ে বহুত কষ্ট কৰিলে। সেইকাৰণে মাহী ঘৰখন মই কেতিয়াও এৰিব নোৱাৰোঁ। নিজৰ বুলিবলৈ সেই মাহীয়ে আছে আৰু মাহী, মহা। মাহীহঁতৰ ঘৰৰ পৰা আহিলোঁ, অকণমান দেৰি আগত পাইছোঁহি আমি। আবেলিয়ে মানে সন্ধিয়া হ'ল আৰু আন্ধাৰ হ'ল মাহীহঁতৰ ঘৰৰ পৰা আহি পোৱাত। এতিয়া ঘৰত চাহ তাহ খালোঁ, খাই পিনি এতিয়া বহি আছোঁ। এইফালে আমাৰ হনচেং খেলি আছে, এয়া এইফালে আমাৰ হনচেং খেলিছে দেই। পকা কঁঠাল এটা আছিলে, কিন্তু কঁঠালটো মানে খাবলৈ কাৰো মন নাই, সেইকাৰণে মই ভাবিছোঁ কি পিঠাকে বনাওঁ আজি। এতিয়া মই কঁঠালৰ পৰা এয়া ফুটবোৰ উলিয়াই লৈ দেখিছে নহয়, কঁঠালৰ পৰা এইখিনি মই উলিয়াই ল'লোঁ ফুটাখিনি। এতিয়া মানে পিঠা বনাবলৈ মই লৈছোঁ এই ভাত পিঠা বনোৱা যিখন চালনী, এখন লাগিব আৰু এটা ডাবৰ ল'ম।
ডাবৰত মানে ভালকৈ কঁঠালৰ ফুটাখিনিৰ পৰা ভালদৰে ৰসখিনি উলিয়াই ল'ম। উলিয়াই পিনি আপোনালোকে চাই থাকিব ভিডিঅ'টো মই কেনেকৈ বনালোঁ। দেখিছে নহয়, এইটো এটা ডাবৰ লৈছোঁ মই। তাৰ ওপৰত মই এই ভাত পিঠা বনোৱা চালনীখন দিম। এখন ভালকৈ ধুই লৈছোঁ দেই। ধুই পিনি ইয়াৰ যিটো ফুটা মই গুটিবোৰ উলিয়াই ল'ম এনেকৈ। গুটিবোৰ উলিয়াই লৈ এইখিনি ইয়াত এনেকৈ ঘঁহাই ইয়াৰ ৰসখিনি মই ভালদৰে উলিয়াই ল'ম। উলিয়াই পিনি আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া ৰসখিনি উলিয়াই মোৰ হৈ গ'ল। আৰু এতিয়া মই দিম ময়দা। বেছিকৈ পিঠাগুড়ি ভাল, কিন্তু পিঠাগুড়ি খুন্দিবলৈ মোৰ মন নগ'লে আৰু মানে অলপ এলাহো লাগিলে। পিঠাগুড়িৰ লগত খাবলৈ বেছি ভাল হয়, কিন্তু পিঠাগুড়ি মোৰ লগত নাই, বৰ্তমান আছে এয়া ময়দা। এই ময়দাকে দিম ইয়াত, আৰু ময়দাৰ সৈতে বনাম আৰু তেওঁলোকে চাই থাকক দেই। দৌৰটো অলপ মানে পাতলা কৰিব লাগিব, বেছি ডাঠো নহয়, বেছি পনীয়াও নহয়, মানে এনেকুৱা অকণমান আৰু ডাঠ পনীয়া চাইজৰ, তেতিয়াহে মানে খাবলৈ পিঠাটো ভাল হয়। আৰু এইফালে মই কেৰাহীটো পাতি ইয়াত তেল দি দিলোঁ। ইয়াত ফ্ৰাই কৰিম মই পিঠাখিনি। মই দেখাই আছোঁ বাৰু ফ্ৰাই কৰাৰ পিছত। মই ফ্ৰাই কৰি হৈ গ'ল। এতিয়া লাল চাহৰ লগত খাবহে লাগে। লাল চাহৰ লগত খাবলৈ কিন্তু বহুতেই সোৱাদ হয়। এবাৰ আপোনালোকে নিশ্চয় বনাই চাবচোন, তেতিয়া নিজে গম পাব। অলপ দেৰি হ'ল এইটো। আজি ব্লগটো ইমানতে সামৰিছোঁ। আচলতে এনেই বনালোঁ আজি ব্লগটো, তেনেকুৱা একো কণ্টেণ্ট নাই। হ'লেও আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ। এয়া মাহী আৰু মোৰ মাজত কিছুমান ধেমালি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, আৰু মৰম দিব বহুত ভিডিঅ'টোত আজি।